নমস্কাৰ বন্ধুসকল, আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম ৱেব ইউটিউব চেনেললৈ। আজিৰ এই ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'ব গৈ আছে, কাৰণ মই আজি আপোনালোক জনাম এনেকুৱা এবিধ এপৰ বিষয়ে যিটো এপ ব্যৱহাৰ কৰি আপুনি আপোনাৰ ফটো এখনত ম'শ্যন ইফেক্ট দিব পাৰে। আপোনালোকে স্ক্ৰীনত দেখা পাইছে যে ফটোখনত মেঘবোৰৰ লগতে সাগৰৰ পানীখিনি গতি কৰি আছে। এনেদৰে মেঘেই হওক বা পানী হওক বা ফটোত থকা যিকোনো বস্তু যিটোত আপোনালোকে ম'শ্যন ইফেক্ট দিব বিচাৰে দিব পাৰে, তাকো মাত্ৰ এটা ক্লিকৰ জৰিয়তে। একেবাৰে ইজি প্ৰচেছ হয়, মই আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাই দিম আৰু এনেদৰে বনাই আপোনালোকে ফেচবুক, হোৱাটছআপ, টিকটক আদিত শ্বেয়াৰ কৰিব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকিব। আৰু আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'ৰ আপডেট পাবলৈ প্লিজ মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ন'টিফিকেশ্যন বেলটো দবাই অল কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ এই ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইল ফোনত মুভপিক নামৰ এটা এপ ইনষ্টল কৰি ল'ব লাগিব। চ' তাৰ কাৰণে আপোনালোকে গুগল প্লে ষ্ট'ৰত যাব লাগিব। গুগল প্লে ষ্ট'ৰত গৈ আপোনালোকে চাৰ্চ বাৰত টাইপ কৰিব MOVEPIC। চ' তাৰপিছত এই এপটো আহি যাব আৰু এইটো আপোনালোকে আপোনালোকৰ মোবাইল ফোনত ইনষ্টল কৰি ল'ব। আৰু এই এপটোৰ লিংকটো মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু মই অলৰেডি এই এপটো ইনষ্টল কৰি লৈছোঁ, গতিকে মই আপোনালোকক এইটো অপেন কৰি দেখুৱাই দিছোঁ। চ' এপটো অপেন হোৱাৰ পিছত এনেকুৱা ধৰণৰ আপোনালোকে ইণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াতে প্ৰথমতে কেইটামান চেম্পল ইফেক্ট ইয়াতে দিয়া আছে, এইকেইটা আপোনালোকে ট্ৰাই কৰি চাব পাৰে। চ' প্ৰথমতে ইয়াতে আপোনালোকে আপোনালোকৰ ফটোখন চিলেক্ট কৰিবৰ কাৰণে এই প্লাছ চিম্বলত যাব। এই প্লাছ চিম্বলত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোক গেলাৰীৰ পৰা ইয়াতে এখন ফটো চিলেক্ট কৰি ল'ব আৰু মই আপোনালোক এখন ফটো ইয়াতে এড কৰি এই ইফেক্টটো ইউজ কৰি দেখুৱাই দিছোঁ। চ' প্ৰথমতে আপোনালোকে এই তলত থকা পাথ অপশ্যনটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লৈ এতিয়া আপোনালোকে ওপৰত থকা এই মেঘবোৰক এনেদৰে ডাইৰেকশ্যন দিব পাৰে। চ' আপোনালোকে যোনফালে এই মেঘবোৰ গতি কৰিব বিচাৰে সেই হিচাপে ইয়াতে ডাইৰেকশ্যন দি দিব। এনেকৈ ডাইৰেকশ্যন দি ল'ব। তাৰপিছত ইয়াতে এটা অপশ্যন আপোনালোকে দেখিবলৈ পাইছে, ফ্ৰিজ অপশ্যন। এই অপশ্যনটো আপোনালোকে চিলেক্ট কৰি ল'ব। আপোনালোকে যিখিনি মুভ কৰিব নিবিচাৰে সেইখিনি আপোনালোকে ইয়াতে মাৰ্ক কৰিব লাগিব। চ' এনেদৰে মাৰ্ক কৰি ল'ব। আৰু এই মাৰ্কৰ পেঞ্চিলৰ আপোনালোকে এনেকৈ চাইজটো সৰু ডাঙৰো কৰি ল'ব পাৰে। চ' মই এইখিনি গোটেইখিনি ফ্ৰিজ কৰিবৰ কাৰণে চিলেক্ট কৰি লৈছোঁ। চ' এনেদৰে আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত আকৌ আপোনালোকে পাথ অপশ্যনত আহিব। আহি এতিয়া এই সাগৰৰ পানীখিনিত আপোনালোকে এনেদৰে ডাইৰেকশ্যন দি দিব। এনেদৰে এৰো মাৰ্কৰে আপোনালোকে মাৰ্ক কৰি দিব। তাৰপিছত ইয়াতে এটা অপশ্যন আপোনালোকে দেখিবলৈ পাব, প্লে চিম্বল। এই অপশ্যনটোত আপোনালোকে প্লে কৰি এনেদৰে আপোনালোকে চাব পাৰে। চ' এনেদৰে ইয়াতে ম'শ্যন ইফেক্টটো আহি যাব। তাৰপিছত ইয়াতে আপোনালোকে তলত দেখা পাব কেইটামান অপশ্যন। ইফেক্ট অপশ্যনটো আপোনালোকে দেখা পাব। এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে কেইটামান অপশ্যন দেখিবলৈ পাব। চ' প্ৰথমতে এই স্কাই অপশ্যনটো আছে, এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে এই স্কাই মুভিং কৰা বহুতবিলাক ইয়াতে অপশ্যন আপোনালোকে লাভ কৰিব। চ' এনেদৰে আপোনালোকে ইয়াতে ইফেক্টটো চিলেক্ট কৰিব পাৰে। চ' এনেদৰে আপোনালোকে যিটো ভাল লাগে সেইটো ইয়াতে চিলেক্ট কৰিব পাৰে। তাৰপিছত ইয়াতে ৰাইট চাইডত ক্লিক কৰি দিব। চ' ইয়াতে আকৌ এটা অপশ্যন আছে কেমেৰা এফেক্টছ। চ' এনেদৰে আপোনালোকে ফটোখনত এইটো ইফেক্ট দিব পাৰে। তাৰপিছত এটা অপশ্যন আছে ইয়াতে টেক্সট অপশ্যন। এই অপশ্যনত আপোনালোকে যিকোনো টেক্সট ইয়াতে টাইপ কৰি দিব পাৰে। চ' মই এই স্কাই ৱৰ্ডটোৰে লিখি দিছোঁ। এইটো এনেদৰে আপোনালোকে ইয়াতে লিখি দিব পাৰে। তাৰপিছত ইয়াতে ফণ্টটো চেঞ্জ কৰিব পাৰে। তাৰপিছত ইয়াতে কালাৰটো চেঞ্জ কৰিব পাৰিব আৰু ইয়াতে এই ফণ্টত এনিমেশ্যন ইফেক্ট দিব পাৰিব। চ' মই কোনো ধৰণৰ ইফেক্ট এটা ইউজ কৰা নাই। তো আপোনালোকে আপোনালোকৰ হিচাপত ইয়াতে ডিজাইন কৰি ল'ব পাৰিব। মই জাষ্ট আপোনালোকক এইটো বুজাই দিছোঁ। তাৰপিছত ইয়াতে আকৌ আছে ষ্টিকাৰ অপশ্যন। ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে কিছুমান এনেকুৱা ধৰণৰ ম'শ্যন ইফেক্ট ইয়াতে দিব পাৰিব। চ' ইয়াতে এই পখিলাৰ এই ইফেক্টটো ইয়াতে দিব পাৰিব, নতুবা আপোনালোকে ইয়াতে এনেকুৱা ধৰণৰ ইফেক্টও দিব পাৰে। চ' এইবিলাক আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব।
সো এনেদৰে আপোনালোকে এইবিলাক ইফেক্ট ইয়াতে ইউজ কৰিব পাৰে ইয়াতে বহুত কেইটা অপচন আছে ব্লেজ ফ্ৰী হেণ্ড পাৱাৰ বাটাৰফ্লাই সেলিব্ৰেট নেচাৰ ইয়াৰে যিকোনো আপোনালোকে ইউজ কৰিব পাৰে সো আপোনালোকে দেখা পাইছে এই পখিলাৰ ইয়াতে বহুত কেইটা ভেৰাইটিজ আছে এনেদৰে আপোনালোকে এইবিলাক ইউজ কৰিব পাৰে সো মই এইটো ইউজ কৰিছোঁ তাৰপিছত ৰাইট সাইডত ক্লিক কৰি দিব ইয়াতে আকৌ এটা অপচন আছে অভাৰলে অপচন এই অপচনত আপোনালোকে এনেকুৱা ধৰণৰ ইফেক্ট এই ফটোখনত দিব পাৰিব তাৰপিছত এটা অপচন আছে আৰু গ্লিচ এই গ্লিচ অপচনত গৈ আপোনালোকে এনেকুৱা ধৰণৰ ইফেক্ট ফটোখনত দিব পাৰে তাৰপিছত নেক্সট তলত এটা অপচন আছে ফিল্টাৰ সো ইয়াতে গৈ আপোনালোকে কেইটামান অপচন পাব আকৌ প্ৰেজেন্ট ইয়াতে আপোনালোকে এই ফটোখনৰ এই কালাৰবিলাক চেঞ্জ কৰিব পাৰিব সো এনেদৰে কমাইও দিব পাৰে বা বঢ়াইও দিব পাৰে সো আপোনালোকে আপোনাৰ হিচাপত এইটো মিলাই ল'ব তাৰপিছত ফিল্ম বুলি এটা অপচন আছে ইয়াতো আপোনালোকে ফটোখনত কালাৰবিলাক চেঞ্জ কৰিব পাৰিব সো ইয়াতো বহুত এটা অপচন আছে হট এনালগ নষ্টালজি চিনেমা ফিল্ম হেলো সো এইবিলাক আপোনালোকে ইউজ কৰি চাব পাৰে তাৰপিছত এটা অপচন আছে এক্সপোজাৰ সো ইয়াতো আপোনালোকে বহুতবিলাক ইফেক্ট পাব সো এইবিলাক আপোনালোকে ইউজ কৰি চাব পাৰে এনেদৰে কম বেছি কৰি মিলাই ল'ব তাৰপিছত ইয়াতে এটা অপচন দেখিছে টুলছ বুলি এই টুলছত যাব টুলছত গৈ ইয়াতে ক্ৰপ অপচন পাব আৰু এডজাষ্ট অপচন পাব এই এডজাষ্ট অপচনত আপোনালোকে কালাৰটো মিলাই ল'ব পাৰে সো এনেদৰে মিলাই ল'ব তাৰপিছত এইটো ৰেডি হৈ যাব এইটো আপোনালোকে প্লে বাটনত প্লে কৰি ইয়াৰে ইফেক্টসমূহ চাব পাৰে সো এইটো ৰেডি হৈ যোৱাৰ পিছত আপোনালোকে এটা ওপৰত অপচন লাভ কৰিব এই অপচন ক্লিক কৰি ফটোখন সেভ কৰিব পাৰিব সো ইয়াতে আপোনালোকে বহুত এটা সাইজ পাব 360p 480p 720p আৰু 1080p এনেকৈ আপোনালোকে ইয়াতে কোৱালিটি হিচাপত এই ফটোখন সেভ কৰিব পাৰে আৰু ইয়াতে ডিউৰেশ্যনটো আছে ডিউৰেশ্যনটো আপোনালোকে এনেকৈ বঢ়াই কিনে সেভ কৰিব পাৰিব সো মই এইটো 6 সেকেন্ড হিচাপতে ৰাখি দিছোঁ তাৰপিছত ইয়াতে এক্সপোৰ্ট বাটন ক্লিক কৰিব সো ফটোখন এক্সপোৰ্ট হোৱাৰ পিছত এইখন আপোনালোকে ফেচবুক হোৱাটছআপ টিকটক আদিত শ্বেয়াৰ কৰিব পাৰিব গতিকে বন্ধুসকল এনেদৰে আপোনালোকে এই মুভপিক এপটো ইউজ কৰি আপোনালোকৰ যিকোনো ফটো এখনত মোশন ইফেক্ট দিব পাৰিব আৰু মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ প্ৰচেছটো বুজাই দিলোঁ গতিকে বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মই আপোনালোকক পুনৰ লগ পাম এটি নতুন ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ জয় আসম